আৰু নিজৰ কণমানি কন্যাৰ চিকিৎসাৰ বাবে কিডনি বিক্ৰী কৰিবলৈ সাজু হৈছে এতিয়া এজন দুৰ্ভগীয়া পিতৃ। ওদালগুৰি জিলাৰ খৈৰাবাৰীৰ গোবিন্দনাথৰ 4 বছৰীয়া কন্যা সন্তান গুৰুতৰভাৱে অসুস্থ। জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈ সম্প্ৰতি মানসিক ভাৰসাম্য হেৰুৱাই পেলাইছে এই কণমানিটিয়ে। শিশুটিৰ চিকিৎসাৰ ব্যয় বহন কৰি সৰ্বস্বান্ত হৈছে গোবিন্দনাথৰ পৰিয়ালটি। 1.5 বছৰ পূৰ্বে জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত কণমানি সন্তানটিক দীৰ্ঘদিন চিকিৎসা কৰি অসুস্থ কৰি তুলিব পৰা নাই গোবিন্দনাথে। হাতত এতিয়া ফুটা কৰি এটাও নাই এই দুর্ভগীয়া পিতৃ। সেয়ে উপায়ন্তর হয়ে নিজের বৃক্ষ বিক্রির সাজু হয়েছে এটা গোবিন্দনাথ। রাজ্য সরকার তথা সদাশয় কোনো ব্যক্তির সহায়ের বাবেও আশারে বাদ চাইছে খৈরাবাড়ির এই দুর্ভগীয়া পরিয়ালটে। অধিক জানাব আমার সাংবাদিক রাম উপাধ্যায়ে। এই মুহূর্তে মই উপস্থিত আছো ওদালগুৰি জিলাৰ খৈৰাবাৰী থানা অন্তৰ্গত ধূপগুৰি গাঁৱত, আৰু ধূপগুৰি গাঁৱৰ জিমনিৰ ঘৰত আছো। জিমনি নাথ তেওঁ 4 বছৰীয়া কণমানি ছোৱালী এগৰাকী, কিন্তু তেওঁ জাপানীজ এনকেফেলাইটিছ ৰোগত আক্ৰান্ত হৈ আজি 4 বছৰ বয়সতো তেওঁ নিজ ভৰিৰে থিয় হ'ব নোৱাৰে, খোজকাঢ়িব নোৱাৰে, কথা ক'ব নোৱাৰে, যাৰ ফলত এই কণমানিৰ চিকিৎসা খৰচ ব্যয় কৰি তেওঁ এই পৰিয়ালটো সৰ্বশান্ত হৈ পৰিছে। পৰিয়ালৰ মুঠ 5 জন সদস্যৰ এয়া কনিষ্ঠ সন্তান, কিন্তু জাপানীজ এনকেফেলাইটিছ ৰোগৰ যি ভয়াৱহতা, এই ৰোগৰ ফলত আচলতে এই কণমানিজনী আজি এই অৱস্থা। আৰু এই তেওঁ এই কণমানি জীৱনীৰ চিকিৎসা কৰি পৰিয়ালৰ লোক সৰ্বশান্ত হৈ পৰিছে। ঘৰ মাটি বাৰী গোটেই বিক্ৰী যোৱা বুলি আমি জানিবলৈ পাইছোঁ। তেওঁ পোনে পোনে তেওঁৰ পিতৃৰ সৈতে কথা পাতিবলৈ যত্ন কৰোঁ। হয়, কি কেনেকৈ এই জীৱনীৰ এই অৱস্থা হৈছে? হয়, প্ৰথমতে তাৰমানে বহাগৰ 12 তাৰিখ, এপ্ৰিলৰ 26 তাৰিখ আছিলে, সেইদিনাখনে তেওঁ ডায়েৰিয়া হৈছিলে। ডায়েৰিয়া হোৱাৰ পিছত তেওঁ টংলা গ্ৰাম্য চিকিৎসালয়ত লৈ যোৱা হৈছিলে। লৈ যোৱাৰ পিছত তাৰপৰা লগে লগে মঙলৈ টংলাত কিন্তু এটাই চেলাইন দিছিলে। সেই চেলাইনটোৰ পৰা অকণমান তাৰমানে বেছি হৈ যোৱাৰ পিছত মঙলৈ লৈ যোৱা হৈ গৈছিল। তাতে কৈছিলে যে ট্ৰিটমেণ্ট কেনেকুৱা হৈছে, তাতে কৈছে যে ইয়াত ৰাখিব নোৱাৰিম। জি এম চিত লৈ গ'লোঁ, 1:30 বজাত জি এম চি পালোঁ গৈ। তাতে জি এম চিত এডমিট কৰাৰ ফাৰ্ষ্ট চেকআপতে তাৰমানে তেতিয়ালৈকে মাত কথা আছিলেই, ধুনীয়া সুন্দৰভাৱে মাত কথা দি আছিলে। জি এম চিত ভৰ্তি কৰাৰ পিছতে তাৰমানে সবিয়াস তাৰমানে এটাৰ পিছত এটাকৈ তাৰমানে ট্ৰিটমেণ্ট কৰিছে। প্ৰথমতে কৈছিলে টাইফয়েড হোৱা বুলি, তাৰপিছত ক'লে যে মেলেৰিয়া, তাৰপিছতে ডেংগু হোৱা বুলি ক'লে, তাৰপিছতে এনকেফেলাইটিছ হৈ পেলাই ব্ৰেইনত ঘা লগা বুলি কৈছিলে। তেতিয়া তাৰপিছত 8 দিন তেওঁক তাৰমানে বেবীক আই চিউত ৰাখিলোঁ। ৰখাৰ পিছত মই নেম কেয়াৰলৈকে আহিলোঁ। নেম কেয়াৰৰ পিছত তাৰমানে নেম কেয়াৰত ছিট নাপালোঁ, তাৰপিছত দিছপুৰলৈকে লৈ গ'লোঁ জি এন আৰ চি, তাতো ছিট নাপালোঁ। নোপোৱাৰ পিছত তাৰমানে চিলড্ৰেন তাৰমানে হেৰি ফেচিলিটিও নাছিলে তেওঁ তাতে। তাত 6 মাহলৈকে লৈ যোৱাৰ পিছত তাতে 6 দিন ৰাখিলোঁ ন। বৰ্তমান কি অৱস্থা এইটো বুজি? বৰ্তমান এতিয়া সবিশেষ তাৰমানে এওঁৰ যিটো পৰিস্থিতি আছিলে, তাৰমানে এওঁ যিটো তাৰমানে স্কুলত যোৱাৰ পৰিস্থিতি আছিলে সেইটো হেৰাই গ'ল। এওঁৰ যিটো ব্ৰেইনৰ মেমৰি, এওঁ ফিজিকেল মেমৰি গোটেইখিনি বৰ্তমান শুকাই গৈছে আৰু। হয়, আৰু মোৰ লগতে মোৰ টকা পইচা বা মা হা সম্পত্তি গোটেইখিনি শেষ আৰু। যিখিনিত বহি আছোঁ এইখিনিয়ে জীৱিত অৱস্থাত আছে। আৰু এওঁ যদি সুকলমে বা ৰাইজৰ সহায় সহযোগ বা আমাৰ স্বাস্থ্যমন্ত্ৰীৰ ফালৰ পৰাও যদি সহায় সহযোগ কৰে, এওঁ নিশ্চয় ভাল হ'ব। এওঁৰ ভৱিষ্যতটো জীয়াই থকাৰ এটা সুকলমে সহায় পাম। আছে মাতৃ আছে, আচলতে মাতৃও শোকত ভাগি পৰিছে। এই পৰিয়ালটো আচলতে এওঁৰ চিকিৎসা খৰচ ব্যয় কৰি সৰ্বশান্ত হৈ পৰিছে। কি কয় আপোনালোকে এই কণমানিক লৈ কেনেকৈ জীয়াই আছে? হয়, আমি ৰাইজৰ সহযোগিতা বিচাৰিছোঁ আৰু চৰকাৰীভাৱে সহযোগিতা বিচাৰিছোঁ। আমি 1.5 বছৰে যিখিনি চিকিৎসা কৰিলোঁ সকলো সহায় সম্পত্তি আমাৰ শেষ। এতিয়া আৰু আমি তাৰমানে টকা বিচাৰি আমি নোৱাৰোঁ। মই এইখিনিয়ে কৈছোঁ আৰু চৰকাৰীভাৱে আমাক সহায় সহযোগ লাগে, এইখিনিয়ে মই বিচাৰিছোঁ। গুৱাহাটী জি এম চিলৈ গৈছিলোঁ, তাৰপিছত 6 মাইল